বিপদ সীমার উপরে বইছে ব্রহ্মপুত্রর পানি গোয়ালপাড়ার কলিতাপাড়াত ব্রহ্মপুত্রর বানর সংহারী রূপ ঘরে ঘরে সুমাইছে পানি ফলত হাহাকার অবস্থার সৃষ্টি হয়েছে রাইজর মাজত ব্রহ্মপুত্রর বাঢ়নী পানিয়ে বুড়াই পেলাইছে শহরখনের কেবাটাও অঞ্চল ব্রহ্মপুত্রর পানিয়ে প্লাবিত করেছে গোয়ালপাড়ার বড়ো বজার কলিতাপাড়া ভাটিপাড়া বানিয়াপাড়াকে ধরে কেবাটাও অঞ্চল ঘরে ঘরে পানি সুমাত এতিয়া অত্যাবশ্যকীয় সামগ্রীও নষ্ট হয়ে পড়েছে রিঙ্কু দাসে জনাব গোয়ালপাড়ার শেহতীয়া বান পরিস্থিতি রিঙ্কু হয় রস্মিতা কব লাগিব উজনির পৰা নামনিলৈ যে বানর ভয়াবহ রূপ আর এই মুহূর্তে নিউজ 18 অসম নর্থ ইষ্টৰ দর্শক দেখুৱাম গোয়ালপাড়া চহৰ কলিতাপাড়ার দৃশ্য দেখুৱাম কিয়নো ব্রহ্মপুত্রৰ যে বাৰণী পানী ইতিমধ্যে সম্পূর্ণভাবে বুড়াই পেলাইছে গোয়ালপাড়া চহৰৰ যে কলিতাপাড়ার লগতে যে ভাটিপাড়া যে বানিয়াপাড়া বিভিন্ন অঞ্চল ইতিমধ্যে বুড়াই পেলাইছে আর সকলের ঘরে ঘরে ইতিমধ্যে পানী সোমাইছে এটা হাহাকার পরিবেশের সৃষ্টি হয়েছে এই অঞ্চল দৃশ্য প্রথমতে কেবার পাশে দেখুৱাব নিউজ 18 অসম নর্থ ইষ্টৰ দর্শকে ৰাজপথৰ দৃশ্য দেখুৱাই আছে এটা সাগর খণ্ডিক পরিবেশ সৃষ্টি হয়েছে যে গোয়ালপাড়া স্থানত আপনি উপস্থিত আছে পূর্বতেও এই সমূহ স্থানত বান হয় বা ঘরের ভিতরে পানি সুমায় নে নতুনকৈ প্লাবিত হয়েছে এইসম অঞ্চল হয় রশ্মিতা কব লাগিব আজি তিন চারি বছর পূর্বে এই একধরনের যে বানের বিভীষিকাময় পরিবেশ সৃষ্টি হয়েছে পুনর্বার দেখা গেছে যাকালিরপরাই যে ব্রহ্মপুত্র নদীর যে বাড়নী পানি ইতিমধ্যে বরার ফলত গোয়ালপাড়া চহরের ইতিমধ্যে যে পরিবেশ দেখুয়াইছে এ ধরনের উপ স্থান বিচারি পেলায় ইতিমধ্যে বহু লোক আশ্রয় শিবিরত যাওয়ার দেখবলে পাওয়া গেছে আর যে বাসগৃহসমূহ দৃশ্য আমি নিউজ 18 অসম নর্থ ইষ্টৰ দর্শক দেখুন এনে ধরনের বাসগৃহত যে ব্রহ্মপুত্র নদীর যে বাড়নী পানি প্রবেশ করে পেলায় ইতিমধ্যে তছনছ করে গেছে বহু অঞ্চল আর গোয়ালপাড়া চহরের দৃশ্য আমি দেখুন বাসগৃহের ভিতর পরিবেশ আমি নিউজ 18 অসম বাড়নী পানি ব্রহ্মপুত্র বাড়নী পানি ইতিমধ্যে হুড়াহুড়ি বৃদ্ধি হওয়ার ফলত দেখা গেছে গোয়ালপাড়া চহরের বিভিন্ন অঞ্চল ইতিমধ্যে যে বানপানীর কবলত পড়েছে আমি দৃশ্য নিউজ 18 অসম নর্থ ইষ্টৰ দর্শক দেখুৱাইছে এনেধরনের যে সা সামগ্রী ইতিমধ্যে যে উপরলে উঠাই দিয়েছে আর দেখা গেছে আমি দেখুৱাইছো এনেধরনের ঘরের ভিতরের দৃশ্য আমি দেখুৱাইছো এনেধরনের যে পানী প্রবেশ করেছে আর পানী প্রবেশ করার ফলত এটা হাহাকারময় পরিবেশের সৃষ্টি হয়েছে এই কলিতাপাড়া অঞ্চল আর জেলা প্রশাসনের ফলের পর এই লোকসকল উদ্ধার অভিযানের কারণে বা সাহায্য প্রদান করব লাগছিল তেনেকা ধরনের কোনো সাহায্য প্রদান নকরা বলে ইয়ার যে বাধা নাগালেন্ডৰ খবৰ নাগালেণ্ডত কেমেৰাৰ সন্মুখতে 500 ফুট তলত খাৱৈত পৰিল এখন ট্ৰাক মৰিয়নীৰ পৰা খাদ্য সামগ্ৰী কঢ়িয়াই নাগালেণ্ডৰ টুৱেনচাং চহৰলৈ গৈ আছিল ট্ৰাকখন নাগালেণ্ডৰ টুৱেনচাং জিলাৰ ৱংথু বস্তিত মৰিয়নীৰ পৰা খাদ্য সামগ্ৰী কঢ়িওৱা ট্ৰাকখন মূল পথৰ পৰা 500 ফুট তলত খাৱৈত পৰি যায় উল্লেখযোগ্য যে 5 দিন ধৰি নেৰানেপৰা বৰষুণৰ ফলত পথৰ কাষৰ মাটি কোমল হৈ খহি যোৱাৰ ফলতে এই দুৰ্ঘটনা সংঘটিত হয় দুৰ্ঘটনাৰ সৌভাগ্যক্ৰমেহে ৰক্ষা পৰিছে চালক আৰু হেণ্ডিমেন ভয়ংকৰ দৃশ্য বন্দী হৈছে কেমেৰাত য'ত নাগালেণ্ডত এনেদৰে এখন ট্ৰাক 500 ফুট তলত খাৱৈত পৰি যোৱা দৃশ্য আৱদ্ধ হৈছে মৰিয়নীৰ পৰা গৈ আছিল এই ট্ৰাকখন খাদ্য সামগ্ৰী কঢ়িয়াই নাগালেণ্ডৰ টুৱেনচাং চহৰলৈ গৈ আছিল আৰু টুৱেনচাং চহৰলৈ গৈ থকা অৱস্থাতেই ৱংথু বস্তিত মৰিয়নীৰ পৰা খাদ্য সামগ্ৰী কঢ়িওৱা এই ট্ৰাকখন মূল পথৰ পৰা 500 ফুট তলত খাৱৈত পৰিছে প্ৰথম পুৰি ৰক্ষা পৰিছে চালক হেণ্ডিমেন 5টা দিন ধৰি তাৰ নেৰানেপৰা বৰষুণ হৈ আছিল য'ত মাটি কোমল হৈ আছিল যাৰ ফলত এই ভয়ংকৰ দুৰ্ঘটনাটি সংঘটিত হৈছে বিহালী নাহৰ পুতুকীৰ আক্ৰমণত এজনৰ মৃত্যু হৈছে মৃত লোকজনৰ নাম হৈছে মহম্মদ হুছেইন গছৰ ডাল কাটিবলৈ যোৱাৰ সময়ছোৱাতে লোকজনক আক্ৰমণ কৰা হ'ল বুধবাৰে সন্ধিয়াৰ পৰা নিখোজ হৈ আছিল মহম্মদ হুছেইন আজি পুৱাই আৰক্ষী বন বিভাগে উদ্ধাৰ কৰিছে লোকজনৰ মৃতদেহ বৰ্তমানো পিঞ্জৰাবদ্ধ হোৱা নাই নাহৰ পুতুকীটো বিহালীৰ ৰাংচালী দলনিত নাহৰ পুতুকীটোৰ মুক্ত বিচৰণ নাহৰ পুতুকীক পিঞ্জৰাবদ্ধ কৰাৰ চেষ্টা চলাইছে বন বিভাগে অৱশেষত ট্ৰেংকুলাইজ কৰা হ'ল জুৰিয়াৰ জেঙনিৰ সন্ত্ৰাসৰ সৃষ্টি কৰা বাঘটোক গুৱাহাটীৰ পৰা যোৱা বনৰক্ষীৰ দলে ট্ৰেংকুলাইজ কৰে বাঘটোক নগাঁও জিলা বনৰক্ষীৰ নেতৃত্বত গৈছিল গুৱাহাটীৰ এইটো দল এতিয়া আৱদ্ধ কৰিবলৈ সক্ষম হোৱা নাই বাঘটো পুৱা বাঘটোৰ আক্ৰমণত আহত হৈছিল দুজন ট্ৰেংকুলাইজ কৰাৰ পিছতো বাঘটোৱে আন এজন লোকক আক্ৰমণ কৰে আৰামে
সৃষ্টি কৰিছিল এইটো বাঘে। ট্ৰেংকুলাইজ কৰাৰ পিছতো আন এজনকো আক্ৰমণ কৰিছিল। তিনিজনকো লোকক আক্ৰমণ কৰা, জেগনিত সন্ত্ৰাসৰ সৃষ্টি কৰা এইটো বাঘ অৱশেষত ট্ৰেংকুলাইজ কৰিছে বন বিভাগে। গুৱাহাটীৰ পৰা যোৱা বন বিভাগলৈ অৱশেষত ট্ৰেংকুলাইজ কৰিবলৈ সক্ষম হ'ল এই বাঘটো। কিছু পৰিমাণে হ্ৰাস পাইছে মহাবাহু ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ। বৰ্তমান মহাবাহুৰ জলস্তৰ 50.62 মিটাৰলৈ হ্ৰাস পাইছে। বুধবাৰৰ দিনটোত 50.84 মিটাৰলৈ বৃদ্ধি হৈছিল ব্ৰহ্মপুত্ৰৰ জলস্তৰ। উল্লেখযোগ্য যে ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে পাণ্ডু ৰেল কলনীৰ ঘৰে ঘৰে সোমাইছিল পানী আৰু বৰ্তমান কিছু পৰিমাণে হ্ৰাস পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ। মহাবাহুৰ জলস্তৰ বৰ্তমান 50.62 মিটাৰলৈ হ্ৰাস পাইছে আৰু বুধবাৰৰ দিনটোত বৃদ্ধি পাইছিল 50.84 মিটাৰলৈ, কিন্তু কিছু পৰিমাণে এতিয়া ব্ৰহ্মপুত্ৰৰ জলস্তৰ হ্ৰাস পাইছে। পাণ্ডু ৰেল কলনীৰ ঘৰে ঘৰে পানী সোমাইছিল যেতিয়া জলস্তৰ বৃদ্ধি হৈছিল আৰু এটা দুৰ্বিষহ জীৱন তেওঁলোকে পাৰ কৰিবলগীয়া হৈছিল, কিন্তু বৰ্তমান ব্ৰহ্মপুত্ৰৰ জলস্তৰ কিছু পৰিমাণে হ্ৰাস পাইছে। কিন্তু তথাপিও পাণ্ডুত এই মুহূৰ্তটো এক অবৰ্ণনীয় পৰিস্থিতি বিৰাজ কৰিছে, যিটো পানী শুকাইছে যদিও ঘৰৰ ভিতৰত এনেধৰণৰ এক বোকাময় পৰিৱেশে বিৰাজ কৰিছে। আকৌ কেতিয়ালৈ জলস্তৰ বৃদ্ধি হয় বা কেতিয়ালৈ এনেধৰণৰ পুনৰ অনাকাংক্ষিত পৰিস্থিতিৰ মোকাবিলা কৰিবলগীয়া হয় তাক লৈ এতিয়া শংকিত হৈ পৰিছে অঞ্চলবাসী। ব্ৰহ্মপুত্ৰৰ বানপানীত ক্ষতিগ্ৰস্ত শোণিতপুৰ জিলাৰ বৰচলাৰ বচা শিমলুৰ আশ্ৰয় শিবিৰত এতিয়া বন্যাৰ্তৰ আৰ্তনাদ। এক নম্বৰ বচা শিমলুৰ বান শিবিৰত বানাক্ৰান্ত লোকসকলে তীব্ৰ খাদ্য সংকটৰ সন্মুখীন হোৱাৰ লগতে বিশুদ্ধ খোৱাপানী, শিশু খাদ্য আৰু পশুধনৰ খাদ্যৰ অভাৱ ঘটিছে। বান শিবিৰত নাই চিকিৎসা সেৱাও। ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে প্লাৱিত কৰা অঞ্চলটোৰ 3খনকৈ গাঁৱৰ 2 শতাধিক পৰিয়ালে টেক বস্তিৰ আশ্ৰয় শিবিৰত যোৱা 4 দিন ধৰি আশ্ৰয় লৈ আছে। ঘৰ দুৱাৰ হেৰুৱাই শতাধিক লোকে এতিয়া পোহনীয়া জীৱ জন্তুৰ সৈতে আশ্ৰয় শিবিৰত থাকিবলগীয়াও হৈছে। শোণিতপুৰ জিলা প্ৰশাসনে যিধৰণে সাহায্য প্ৰদান কৰিব লাগিছিল আজিও প্ৰদান কৰা নাই পৰ্যাপ্ত সাহায্য। নিজেই তিৰপাল তৰি বাস কৰিবলগীয়া হৈছে বানাক্ৰান্ত লোকসকলে। চাৰিটা দিন ধৰি আশ্ৰয় শিবিৰত বানপীড়িত, খাদ্য সামগ্ৰীৰ অভাৱ, লগতে কণ কণ শিশুক লৈ এটা দুৰ্বিষহ জীৱন এনেদৰে পাৰ কৰিবলগীয়া হৈছে বৰচলাৰ বচা শিমলুৰ এই সকলোকে। পুনৰ চাই লওঁ গুড মৰ্ণিং 18 হেডলাইনছ।